এখন পুৰণি খাম ব্যৱহাৰ কৰি ধুনীয়া ফুল এপাহ বনাব পাৰিবা। তাৰ বাবে তোমাক খাম, ৰঙীন টেপ আৰু কেঁচি লাগিব। পুৰণি খামটো লোৱা, তাৰে ওপৰৰ পৰা 1 চেণ্টিমিটাৰ দৈৰ্ঘ এৰি খামৰ দীঘৰ লগত বহুকেইডাল সমান্তৰাল ৰেখা আঁকা। খামৰ দুয়োটা মূৰ কাটি পেলোৱা। তাৰ ফলত খামৰ দুয়োটা মূৰেই খোল খাই যাব। এতিয়া খামৰ মাজত ৰঙা আৰু সেউজীয়া ৰঙৰ টেপেৰে ৰেখা টানা। সমান্তৰাল ৰেখাবোৰ কেঁচিৰে কাটা। ওপৰৰ 1 চেণ্টিমিটাৰ এৰা ঠাইখিনি নেকাটিবা। মডেলটো দেখিবলৈ এটা গাৰ্লেণ্ডৰ দৰে দেখিব, য'ত শাৰীকৈ সমান্তৰাল কাগজৰ অংশবোৰ আছে। এতিয়া মডেলটো ভাঁজ কৰিলে এটা বৃত্তাকাৰ ফুল যেন লাগিব। ফুলটোৰ ওপৰত ৰঙীন টেপ থকা কাৰণে ফুলপাহ আৰু ধুনীয়া লাগিব। আঠাৰে দুয়োটা মূৰ যোৰা লগোৱা। ফুলপাহৰ পিছপিনে অলপ আঠা লগাই এখন কাৰ্ডৰ ওপৰত লগাই দিয়া। এইটো ধুনীয়া ওলোমাই থব পৰা সজোৱা বস্তু হ'ব পাৰে।